ডিগবুস্থিত ইংৰাজী মাধ্যমৰ এখন অগ্ৰণী খ্ৰীষ্টান মিছনেৰী শিক্ষানুষ্ঠান যিটো কাৰ্মিল স্কুল আৰু বৰ্তমান মই উপস্থিত আছো কাৰ্মিল স্কুলৰ এই চৌহদত আৰু মই দেখাবলৈ আহ যিহেতু চেষ্টা চলাই আছো এইখন যে বিদ্যালয় আৰু এই বিদ্যালয়ত যিহেতু আজি এক ভয়ংকৰ অঘটন সংঘটিত হৈছে আৰু বিদ্যালয়ত পাঠদান চলি থকাৰ সময়তে যিটো চতুৰ্থ শ্ৰেণীত ক শাখাত পাঠদান চলি থকাৰ সময়তে হঠাৎ শ্বিলিঙৰ পৰা বাগৰি ছাত্ৰ ছাত্ৰীৰ ওপৰত সৰি পৰিল এখন যিটো ফেন আৰু এই ফেন পৰাৰ পিছত দেখা গৈছে সেই ছাত্ৰ আৰু ছাত্ৰী দুজন যিহেতু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বৰ্তমান তেওঁলোকক ডিব্ৰুগড়লৈ চিকিৎসাভাৱে লৈ যোৱা হৈছে বুলি আমি জানিব পাৰিছো আৰু অভিযোগ অনুসৰি বিদ্যালয়খনৰ এই যি চিলিং ফেন হঠাৎ সৰি পৰিছিল কিন্তু এই সৰিৰ পৰা আঁৰত আছিল যিহেতু বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগতে বিদ্যালয়ৰ যিগৰাকী প্ৰিন্সিপাল তেওঁৰ যিটো চৰম গাফিলতি বুলি অভিযোগ উত্থাপিত হৈছে আৰু অভিভাৱকসকলে যিটো অভিযোগ উত্থাপিত কৰিছে কিয়নো দীৰ্ঘদিন ধৰি দেখা গৈছে এই যে চিলিং ফেনখন চলি থকা সময়ত এক শব্দ দি আছিল আৰু যিহেতু কিছু অঘটন ঘটাৰ সম্ভাৱনাৰ কথা ইতিমধ্যে বিদ্যালয়ত যি শ্ৰেণীকোঠাৰ শিক্ষয়িত্ৰী তেওঁ যিটো প্ৰিঞ্চিপালক অৱগত কৰি আছিল আৰু ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰি আছিল কিন্তু প্ৰিন্সিপালগৰাকীয়ে এই কথা যিটো গা এৰা দি অহাৰ বাবেই আজি এই ঘটনা সংঘটিত হ'ব পালে আৰু এক অভিযোগ অনুসৰি এই বিদ্যালয়খনত যিহেতু ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ ওপৰত ডিচিপ্লিনৰ নামত যথেষ্ট হাৰাশাস্তি কৰা হয় কিন্তু এই যি বিদ্যালয়ৰ আজি পাঠদান চলি থাকোঁতে হঠাৎ এনেদৰে চিলিং ফেন পৰি যোৱাৰ পাছত এজন ছাত্ৰ আৰু এগৰাকী ছাত্ৰী যিহেতু আঘাতপ্ৰাপ্ত অৱস্থাত ইতিমধ্যে চিকিৎসালয়লৈ নিয়া হৈছে কিন্তু এই ঘটনাক লৈ এতিয়া চাঞ্চল্য বিৰাজ কৰিছে আমি সেই যি আঘাতপ্ৰাপ্ত ছাত্ৰ ছাত্ৰী তেওঁলোকৰ অভিভাৱকসকলৰ মুখেৰে আমি কিছু কথা জানিবলৈ চেষ্টা কৰোৱা হওক আজি হঠাৎ দেউতাকলৈ ফোন আহিছে যে স্কুলৰ পৰা ছোৱালীজনী দুখ পাইছে মাতিছে ইমিডিয়েট তো লগে লগে ভয় এইটো কাৰণে বেছি লাগিছে কাৰণ মোৰ দুজনী ছোৱালী পঢ়িছে অভিভাৱক হিচাপে মোৰ বাৰ বছৰ অভিজ্ঞতা আছে স্কুলখনৰ লগত মোৰ ডাঙৰজনী ছোৱালী টেন পাছ কৰি জাষ্ট ওলাইছে স্কুলখনত এনেকুৱা মানে কেতিয়াও বেমাৰ আজাৰ হ'লে নাযাবাই ঠিক আছে আমি নপঠাওঁ কিন্তু তাত যদি হঠাৎ কিবা বেমাৰ হয় তেতিয়াও কিন্তু আমাক নামাতে তাত লাগিলে চিক বেডতে বহাই থৈ দিব নামাতেও ডক্টৰো নামাতে নামা তাহাঁতক কথাইও নিদিয়ে পেৰেণ্টছক ফোন কৰি গতিকে আজি যেতিয়া হঠাৎ মাতি পঠিয়ালে তেতিয়া ভাবিলোঁ নিশ্চয় ডাঙৰ কিবা এটাই হৈছে ছোৱালীজনী কিবা হৈছে ভয়ে ভয়ে গ'লোঁ দৌৰি যেতিয়া মই ফ'ৰ্থ গ্ৰেডৰ বিকাশক লগ কৰিলোঁ কি হৈছে আহি কি হৈছে কি হৈছে তাই এনেকৈ বুলি ক'লোঁ তেতিয়া লগে লগে কৈছে নাই একো নাই হোৱা একো ডাঙৰ কথা নাই হোৱা তাই আৰামছে আছে ওপৰৰ পৰা ফেন এখন পৰিলে টিচাৰে অলৰেডি চাইড কৰি দিছিলে ফেন এখনহে পৰিলে একো নাই হোৱা একো নাই হোৱা ভাবিছো একোৱেই নাই হোৱা যদি মোক কিয় ইমান ইমাৰ্জেঞ্চিকে মাতি মই কৈছো নাই মোৰ ছোৱালীক মাতক মই চাব বিচাৰিছো এবাৰ মোৰ ছোৱালীক চাব বিচাৰিছো ছোৱালীজনী মাতিলে আহিছে মোৰ ওচৰত মোৰ ছোৱালীজনীয়ে খুব মানে সৰুৰ পৰা বেমাৰ আজাৰ হলে খুব লুকাই নাই নাই বিষোৱা নাই কোৱা এনেকুৱা ধৰণৰ এনেকুৱা বুলি কয় মই বাৰে বাৰে সুধিছো তাই কৈছ অ এইফালে বিষাইছে কি পৰিছে তাই সবিশেষ কব পৰা নাই তাই গোটেই ফেনখন পৰিছে বুলিয়ে কৈ আছে বাৰে বাৰে কিন্তু ক'ব পৰা নাই কোন ডোখৰ পৰিছে ক'ত দুখ পাইছে কি নাই পোৱা তাৰপিছত লগে লগে মই আৰু তাত ৰৈ থকা নাই মই মোৰ ছোৱালীৰ কথা চিন্তা কৰি বাহিৰে বাহিৰত মই ডক্টৰৰ ওচৰলৈ নিছোঁ ডক্টৰে কৈছে যে চৌব্বিছ ঘণ্টা অবজাৰভেশ্যনত ৰাখিব লাগিব যিহেতু তাই মূৰত দুখ পাইছে এতিয়া মই ছোৱালীক যেনে তেনে শুৱাই ৰাখিছোঁ ফুল বেড ৰেষ্টত থাকিবলৈ কৈছে এতিয়া ইয়াত আমি অলপ পাছতে তাই অলপ ভাল দেখিলে আমি লগে লগে ডক্টৰৰ ওচৰলৈ যামেই ডিব্ৰুগড়লৈ লৈ যাম এতিয়া গতিকে মই মই এটা কথা ক'বলৈ মানে বিচাৰিছোঁ এইখিনি এইখিনি তাই আজি প্ৰথম ইনিচিয়েটিভ মই কি হ'ল সেইটো ক'লো পাছত মোৰ ছোৱালীজনীয়ে লাহে লাহে কৈছে অ মা এইটো জানা ফেন বহুদিনৰ পৰাই লৰি আছে এই ফেনখন জানা বহুদিনৰ পৰা লৰি আছে আমি মিছক কওঁ ফেনখন মিছ লৰি আছে বৰ বেয়াকৈ শব্দ হৈ লৰি থাকে তো মিছক কওঁ মিছেও বাৰে বাৰে প্ৰিন্সিপাল মেমক কয় যে লৰি আছে আজি ঠিক তেনেকৈ আজি ৰাতিপুৱা আমাৰ ফ্ৰেণ্ড এজনে বেছি লৰি থকাৰ কাৰণে গৈ পিনে বিকাশ অংকেলক ক'লে যে ফেনখন বেছিকৈ লৰি আছে আংকেল চাইজক আংকেল আহিলে নাই ফেন ঠিকে আছে এইটো এনেহে লৰি আছে চিলিংখন বেয়া কেনে লৰি আছে তেতিয়া যেতিয়া টিচাৰ আহিলে ক্লাছ টিচাৰ ক্লাছ টিচাৰক ক'লোঁ যে মিছ আজি বেছিকৈ লৰিছে মিছে ল'ৰা ছোৱালীবোৰ অলপ অলপ চাইড কৰি বহালে কিন্তু মই তলত আছিলোঁ ফেনৰ তলে তলে মোক নবহালে মই ফেনৰ তলতে বহি থাকিলোঁ সেইখিনি সময়তে ইংলিছটো ছাবজেক্ট আছিলে মই লিখি থাকোঁতে ধামকৈ পঢ়িলে সেইখিনি সময়ত মা বহুত জোৰ যে বিষাইছিলে এতিয়া এনেকুৱা বুলি কয় নাই নাই একো নাই একো মেডিকেল ট্ৰিটমেণ্টৰ কথা কোৱাই নাই মই ৰৈ থাকিবলৈও মোৰ সময় নাই মোৰ ছোৱালীৰ যি অৱস্থা তেওঁলোকে আমি চাইছো নিজৰ কিবা কিবি ক'বলৈ চেষ্টা কৰিছে মই তেওঁলোকৰ কথা শুনি থাকিবলৈ মোৰ সেইখিনি সময়ত মাক হিচাপে মোৰ ধৈৰ্য নাছিলে ছোৱালীৰ অৱস্থা দেখি মই দৌৰা দৌৰি ডক্টৰৰ ওচৰলৈহে আহিছো প্ৰিন্সিপালে নাই নাই যোগাযোগ কৰা এবাৰো যোগাযোগ কৰা নাই প্ৰিঞ্চিপালে এতিয়ালৈকে

এতিয়া চক মই মোৰ ছোৱালীজনীয়ে কি ভাষ্য কৈছে মই এজ ইট ইজ সৰু ছোৱালীজনীৰ কথা মই ভাষ্যটো মই কৈছোঁ আপোনালোকে নিজে ভাবি চাওকচোন পিকচাৰটোতো ওলাই আছে কি কাৰণে ঘটনাটো ঘটিব পাৰিলে কাৰণ সৰু সৰু ল'ৰা ছোৱালীবিলাকে গম পাইছে ইমান দিনৰ পৰা ফেনখন লৰি আছে সৰু সৰু ল'ৰা ছোৱালীবিলাকে বাৰে বাৰে কমপ্লেইন কৰিছে টিচাৰক টিচাৰে গৈ প্ৰিন্সিপালক কৈছে বুলিও তাহাঁতি জানিছে ইমান সৰু ছোৱালী ল'ৰা ছোৱালী অকল তাই নহয় প্ৰত্যেকৰ পেৰেণ্টছৰ মুখতে আজি যেতিয়া চবে যেতিয়া মোক খবৰ কৰিছে প্ৰত্যেক পেৰেণ্টছৰ মুখতে এইটোৱে শুনিছোঁ আমাৰ ছোৱালীজনীও কৈ আছে বহুত দিনৰ পৰা যে ফেনখন লৈছে আমাৰজনীয়েও কৈছে এতিয়া ঘটনাটো আজি ঘটিয়ে গ'ল আজি ভাগ্য ভাল আছিল কেনে মোৰ ছোৱালী হয়তো ইমানতে ৰক্ষা পৰিছে নাজানো আৰু চৌব্বিছ ঘণ্টা ডক্টৰে চাবলৈ কৈছে অবজাৰ্ভ কৰিব কৈছে যদি কিবা এটা ঘটনা ঘটি যায় ঘটি গ'লহেঁতেন কাৰ গাফিলতি সেইটো ৰাইজে নিশ্চয় এতিয়া ধৰিব পাৰিছে গোটেই ঘটনাটো মই কোৱাৰ পিছত